হেল্ল' দোস্ত ট্ৰিপুলীয়া টুৰিজিম এণ্ড এণ্টাৰটেইনমেণ্ট চেনেলত সকলোকে স্বাগতম আৰু মোৰ ভিডিঅ'খিনি লাইক কৰি দিব আৰু কোনোবা নতুনকৈ ছাবস্ক্ৰাইব কৰি দিব আৰু বেল একাউণ্টটো টিপি অল বাটনটো চিলেক্ট কৰি ল'ব হেল্ল' দোস্ত' টুৰিজিম এণ্ড এণ্টাৰটেইনমেণ্ট চেনেলটো সকলোকে স্বাগতম আজি আহিলোঁ গেজিঙলৈ আৰু এয়া আলু কোৰ মাৰি আছোঁ আৰু আলু প্ৰথমতে কি হয় এনেকৈ তুলি ল'ব লাগে তেতিয়া কি হয় গুৰিলে প্ৰত্যেকজোপা আলুৱে গুৰিলে অলপ মাটি পায় বগা নাই এনেকৈ তুলি ল'লে প্ৰথমতে আছিলে এনেকুৱা অৱস্থা প্ৰথমতে আছিলে এইটো অৱস্থা ইয়াত তোলা হোৱা নাই আৰু বৰ্তমান মই তুলিলোঁ এনেকৈ চপাই দিলোঁ মাটিটো গুৰিলে ফাৰ্ষ্ট টাইম আৰু বনখিনিও ওলাই গ'ল আৰু বনখিনি সৰু সৰু যিখিনি বন আছে সেইখিনি ঢাক খাই যায় প্ৰথমতে এনেকৈ তুলি ল'ব লাগে তাৰপিছতে শলটোৰ পৰা ডবল দি এনেকৈ তুলি ল'ব লাগে আৰু এনেকৈ তুলি দিলে কি হয় আলুজোপা যেতিয়া উঠি আহিব তেতিয়া আলু গুটিটো মানে গুটিখিনি অলপ ভাহিবলৈ ভাল পাব এনেকৈ ওখ কৰি দিব লাগে আৰু মাটিটো অলপ সোপে হৈ থাকিব আৰু তেতিয়া আলু ভালকৈ খেতিটো মানে অলপ পচাব যদি এনেকৈ তুলি দিয়া হয় আৰু যদি এনেকৈ থৈ দিয়া হয় তেনেহ'লে বৰ বিশেষ একো নাপাব অলপ লাগিব লাগিব আলুৰ লগত বহুত কাম থাকে ফাৰ্ষ্ট টাইম বন অঁতাব লাগে তাৰপিছত গুৰিলে মাটি চপাব লাগে তাৰপিছতহেহে এনেকৈ ভেটিটো তুলিব লাগে এয়া মোৰ গুৰি মাটি চপোৱা হৈ গ'ল এইফালে চপাবলৈ বাকী আছে আৰু ইয়াৰ পূৰা ভুল আৰু এইফালে আধা অলপ বাকী আছে আজি এইখিনি কমপ্লিট কৰিলে মোৰ এই বাৰীখনৰ কাম সম্পূৰ্ণ শেষ হ'বগৈ প্ৰায়ভাগ কাম প্ৰায় কোৰ ভেলি তুলি হৈ গ'ল আৰু বহুত সন্ধিয়া হৈ গ'ল ইয়াত যিহেতু বাঘ ওলায় বাঘ হৈ নিচা ওলায় আৰু বিশেষ দেৰিলৈকে থাকিব নোৱাৰিম আৰু এইখিনি চপাবলৈও থাকিলে ভেলি তুলিবলৈও থাকিলে চাওঁ কিমান পাওঁ যিমান জল্ডি হয় মাৰি চাওঁ যদি সময়মতে হয়গৈ যিমান লগা হয় সকাম ভাবিছিলোঁ গোটেইটো কমপ্লিট কৰি থৈ যাওঁ কিন্তু অলপমান এইকণ থাকিলাকে এইকণ থাকিলেগৈ আৰু বেছিদিন আকৌ ঘৰত টেনশ্যন কৰি থাকিব গতিকে আজিলৈ ৰাখিলোঁ আৰু কাইলৈ এইকণ কমপ্লিট কৰি দিব লাগিব হেল্ল' দ'ষ্টটো আহি পাই গ'লোহি কালি এৰি থৈ যোৱা সেইডোখৰ আজি খতম কৰিবলৈ প্ৰায় দুখনমান আলু গছৰ গুৰিলে বালি মাটিটো চপাই দিছোঁ আৰু বাকীখিনি চপাবলৈ আছে আৰু অলপমান কালিয়ে চপাই থৈ যোৱা আছে ল'ৰালৰিকৈ আৰু আজি এইটো খতম কৰিব লাগিব খতম কৰি ঘৰত কাম ধৰিবগৈ লাগিব হেল্ল' দস্ত' আজি প্ৰায় এইখন বাৰীৰ কাম খতম হৈছে এই আলুৰ পূৰা ভেটি তোলাও হ'ল গুৰি প্ৰথমতে মাটি চপালোঁ ফাৰ্ষ্ট টাইম বন চ বনখিনি কুৰমাই থৈ গ'লোঁ তাৰপিছতে আহি পিনে মাটি চব পালোঁ আৰু এতিয়া ভেটি তুলিলোঁ আৰু ভেটি তোলাৰ পিছত আলুগুটি কাম প্ৰায় খতম হৈ যায় তাৰপিছত আলু নিজেই শুব আৰু নিজেই ডাঙৰ হৈ একেবাৰে খান্দিবলৈহে আহিব লাগে বাদ বাকী ইয়াত আমাৰ গোমধান আৰু নহৰু আৰু মূলা কৈ থোৱা আছে গজা নাই বেছিদিন হোৱা নাই মানে চাৰিদিন নাই হোৱা সেইকাৰণে গজা নাই আৰু এয়া বেঙেনা ইয়াত কবি আৰু নেক্সট বেঙেনা দুটা কণী আছে এনেকৈ প্ৰায় খেতিবোৰ সম্পূৰ্ণভাৱে কোৰমোৱা হৈ গৈছে এইবোৰ কোৰমোৱা হৈ গৈছে এইবোৰ ডাঙৰ হ'লেহে আহিব লাগিব আৰু ইয়াত কবি ডাই কাটিবলৈহে আহিম ইয়াত আৰু চফা কৰি নাথাকোঁ মানে এনেকেই হৈ যাব কবি কাৰণ এতিয়া চাফা কৰিবলৈ গ'লে কবিটো যিহেতু ডাঙৰ হৈ গ'ল আৰু কোৰ যদি ভৰাই দিওঁ তেনেহ'লে পাতখিনি কাটিব আৰু নহ'লে পাত ফাটিব এনেকৈ এতিয়া কবি যিহেতু ডাঙৰ হৈ গ'ল এতিয়া ইয়াত কোহাব নোৱাৰি আৰু বন থাকিলেও তেনেকেই থাকিব আৰু বাত বাকী বেঙেনা বেঙেনা গুড়িত মাটি চপোৱা হৈ গ'ল আৰু এতিয়া নেক্সট আহিম এই মাজৰ যিটো শল হয় এই বনগুৰি আছে অলপ অলপ সেইখিনি কাটি চপাবলৈ কিন্তু এতিয়া নোৱাৰোঁ কাৰণ বেঙেনা গছটো চুটি হৈ আছে মানে চাপৰ হৈ আছে আৰু সহলহে পাৰিম আৰু যদি এইটো নচপাওঁ তেতিয়াও বেঙেনা হ'বই আৰু প্ৰায় এতিয়া কাম এটাই হৈছে আৰু আজিৰ পৰা এই গেজিং এৰিয়া যিটো ব্ৰহ্মপুত্ৰৰ কিনাৰত মাটি খেতি কৰোঁ সেইটো হ'লে আজিৰ পৰা নাহোঁ দহ পোন্ধৰ বিছ দিনমানলৈকে মানে এমাহৰ পৰা বিছ পঁচিছ দিনলৈকে নাহোঁ আৰু আজি লাষ্ট কাম আজি শেষ কৰিলোঁ আৰু আজিৰ পৰা নাহোঁ